Welcome to Gyanam Study Center, a digital platform for your better future. তো আজি আমি ডিছকাশ্যন কৰিব ওলাইছোঁ পি এন আৰ ডি আছাম ৰিক্ৰুইটমেণ্টৰ যিটো পষ্ট ওলাইছিলে 945 পষ্টৰ তাৰ সুবিধা হোৱাকৈ যে আছাম হিষ্ট্ৰী আৰু ইণ্ডিয়ান হিষ্ট্ৰী ওপৰত কুৱেশ্যন অহা কথা আছিলে তো আমি তেনেধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন কিছুমান বিচাৰি উলিয়াই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আৰু ইয়াৰ আগতেও আমি দুটামান ভিডিঅ' ৰিলিজ দিছোঁ তো আজি আমাৰ যি ভিডিঅ' আপলোড কৰিব ওলাইছোঁ ইয়াৰ আপোনালোকৰ সুবিধা হ'ব পঞ্চায়ত ছেক্ৰেটেৰিয়েট আৰু ইণ্ডিয়াতে জব যাবৰ কাৰণে এইটো সুবিধা হ'ব আছাম ছেক্ৰেটেৰিয়েটৰ যি জব ওলাইছিলে আৰু অলৰেডি কৈ গৈছোঁ আমি আজি ফাৰ্ষ্ট আহিছোঁ ইণ্ডিয়ান হিষ্ট্ৰী ওপৰত আৰু ষ্টাৰ্টিং আছিলে ক্লাছিফিকেশ্যন অফ ইণ্ডিয়ান হিষ্ট্ৰী দেৰ এজ এ ফাইভ পাৰ্টছ অফ ক্লাছ ইণ্ডিয়ান হিষ্ট্ৰী তো ফাৰ্ষ্ট প্ৰটো হিষ্ট্ৰী এনচিয়েণ্ট হিষ্ট্ৰী মেডিয়েভেল হিষ্ট্ৰী এণ্ড মডাৰ্ণ হিষ্ট্ৰী ইয়াত আৰু এটা পাৰ্ট আছে পষ্ট মডাৰ্ণ হিষ্ট্ৰী তো আমি ইয়াৰ প্ৰত্যেকটো পাৰ্ট ভালদৰে আমি বিবেচনা কৰিম আৰু ইয়াৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰ আজি আমি হাইলাইট কৰিম আৰু এইবোৰৰ পৰা কুৱেশ্যন আমাৰ মেক্সিমাম আহি থকা দেখা পাওঁ আৰু তাৰ সুবিধাৰ বাবে আমি এই প্ৰগ্ৰেমটো হাতত লৈছোঁ ফাৰ্ষ্ট প্ৰটো হিষ্ট্ৰীৰ কথা আৰু এইটো কুৱেশ্যন এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এটা থাকে দ্য মডাৰ্ণ হিউমেন বিং ফাৰ্ষ্ট এপিয়াৰ এৰাউণ্ড 36,000 BC মডাৰ্ণ হিউমেন বিং 36,000 BC পৰা ষ্টাৰ্ট হৈছিল নেক্সট আমাৰ পেলিঅ'লিথিক এজ আমি ষ্টাৰ্ট কৰিছোঁ পেলিঅ'লিথিক এজত আছিলে পেলিঅ'লিথিক এজটো আমাৰ ধৰা হয় 250,000 পৰা 9,000 BCলৈকে আৰু ইয়াৰ ইম্পৰ্টেণ্ট পাৰ্ট হৈছে টুলচ এণ্ড ইমপ্লিমেণ্টছ অফ ৰাফ ষ্টোন সেইখিনি সময়ৰ যিবোৰ আমাৰ পূৰ্ব পুৰুষ আছিলে তেওঁলোকে ৰাফ ষ্টোন দি পেলাই জীৱবোৰ হত্যা কৰিছিল আৰু সেইবোৰৰ মাংস খাই জীৱন নিৰ্বাহ কৰিছিলে তেতিয়া জুইৰ আৱিষ্কাৰ প্ৰথম আৰম্ভ কৰিছিলে সেইবোৰ পুৰি পেলাই খাব ধৰিছিলে খোৱা আৰম্ভ কৰিছিলে আৰু তেওঁলোকৰ অস্ত্ৰ শস্ত্ৰবোৰ আপোনালোকে ইয়াত যদি ভালকৈ চাই তেতিয়াহ'লে দেখিব ৰাফ আছিলে মানে এতিয়ালৈকে সিহঁতে খুৰ কৰিব জনা নাছিলে খুচি পিন্ধি মাৰিব জনা নাছিলে খালি মৰিয়াই মাৰি শিকি খাই শিকি পেলাই খাব আৰম্ভ কৰিছিলে আৰু তেওঁলোকে গুহাত বসবাস কৰিছিলে প্ৰায় 9,000 BCলৈকে হৈছিলে নেক্সট আহিলে মেছ'লিথিক এজ এইখিনি সময়ৰ ব্যৱধানটো হৈছে 9,000 to 4,000 BCলৈকে ধৰা হয় আৰু ইয়াৰ চবতকৈ ইম্পৰ্টেণ্ট পাৰ্ট হৈছে শ্বাৰ্প এণ্ড পইণ্টেড টুলছ ব্যৱহাৰ কৰি তেওঁলোকে খাদ্যৰ সন্ধান কৰিছিলে ইয়াত আপোনালোকে তাৰ টুলছবোৰ দেখা পাইছে এনেধৰণৰ টুলছ ব্যৱহাৰ কৰি তেওঁলোকে খাদ্যৰ সন্ধান কৰিছিলে আৰু তেনেধৰণে খাইছিলে আৰু এইখিনি সময়ৰ মেছ'লিথিক এজৰ যিখিনি পূৰ্বপুৰুষ আছিলে আমাৰ তেওঁলোকে বিভিন্ন ধৰণৰ খাদ্য বসবাস কৰিব শিকিছিলে আৰু জীৱন নিৰ্বাহৰ প্ৰণালী অকণমান উচ্চ খাপলৈ লৈ গৈছিলে নেক্সট আহিলে নিঅ'লিথিক এজৰ আমাৰ 4,000 to 1,000 BCলৈকে ধৰা হয় ইয়াৰ চবতকৈ ইম্পৰ্টেণ্ট পাৰ্ট হৈছে ডমেষ্টিকেশ্যন এণ্ড এগ্ৰিকালচাৰ এটচেট্ৰা এইখিনি সময়তে 4,000 to 1,000 BCলৈকে অৰ্থাৎ নিঅ'লিথিক এজতে ডমেষ্টিকেশ্যন আৰু এগ্ৰিকালচাৰ আমাৰ পূৰ্বপুৰুষসকলে শিকিছিলে অৰ্থাৎ টুৱাৰ্ডছ দ্য এণ্ড অফ দিছ এজ কপাৰ এণ্ড ব্ৰঞ্জৱেৰ ইউজ নিঅ'লিথিক এজৰ শেষৰ ফালে কপাৰ আৰু ব্ৰঞ্জ ইউজ কৰা হৈছিলে আৰু সেইবাবে এই ইউজটো কপাৰলিথিক ফেজ বুলিও কোৱা হয় কপাৰ মানে হৈছে আপোনাৰ কপাৰৰ কাৰণে কোৱা হয় কেল'লিথিক ফেজ কোৱা হয় লিথিক মানে পাথৰ কোৱা হয় আৰু এনেধৰণৰ বস্তু আহে ডমেষ্টিকেশ্যন আৰু এগ্ৰিকালচাৰ কোনটো এজত মানুহে আমাৰ ষ্টাৰ্ট কৰিছিলে তো নিঅ'লিথিক এজৰ কথা ক'ব পাৰে ঠিক তেনেধৰণে আমি যদি আগলৈ চাওঁ যে শ্বাৰ্প এণ্ড পইণ্টেড টুলছ কেতিয়া ব্যৱহাৰ কৰিছিলে মেছ'লিথিক এজত আমাৰ আৰম্ভ কৰিছিলে ইয়াত আপোনালোকে দেখা পাইছে কৃষি কৰ্ম আৰম্ভ কৰিছিলে প্ৰথম প্ৰথম এগ্ৰিকালচাৰ ষ্টাৰ্ট কৰিছিলে খেতি কৰিব শিকিছিলে ধান কাটি ধানজাতীয় আদি ধৰণৰ খেতি কৰি পেলাই তাৰ ফচল উৎপাদন কৰি খাবলৈ প্ৰথম প্ৰথম শিকিছিলে 4,000 to 1,000 BCলৈকে মানুহে আৰু এইখিনি সময়তে মানুহে ডমেষ্টিকেশ্যনৰ ষ্টাৰ্ট কৰিছিলে গৰু ছাগলী পুহি গাখীৰ আদিৰ পৰা জীৱিকা নিৰ্বাহ কৰা এনেধৰণৰ কাম আৰম্ভ কৰিছিলে ইয়াৰ পিছতে আৰম্ভ হৈছিলে আমাৰ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন যিটো চবতকৈ ইম্পৰ্টেণ্ট এজাক আমি ব্ৰঞ্জ এজ বুলিও কোৱা হয় কাৰণ এইখিনি সময়তে ব্ৰঞ্জৰ ব্যৱহাৰ মেক্সিমাম হৈছিলে 3300 BC বা 1700 BCলৈকে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো ধৰা হৈছে এইখিনি সময়তে পোৱা যায় ট্ৰেডিং ছ'চাইটি আৰু গুড টাউন প্লেনিং এওঁলোকৰ এটা চবতকৈ ইম্পৰ্টেণ্ট বস্তু আছিলে আৰু ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ফাউণ্ড কৰিছিলে ছাৰ জন মাৰ্চেল দয়াৰাম চাহানী এণ্ড আৰ ডি বেনাৰ্জী এই আটাইকেইটা ইম্পৰ্টেণ্ট পইণ্ট হয় ব্ৰঞ্জ এজ কাক কোৱা হয় ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ সময়ত কোৱা হৈছিলে আৰু ইহঁতৰ ডিফাৰ আছিলে 3300 to 1700 BC ট্ৰেডিং ছ'চাইটি গুড টাউন প্লেনিং এওঁলোকৰ এটা ভাল ব্যৱস্থাপনা আৰু ফাউণ্ড বাই ছাৰ জন মাৰ্চেল দয়াৰাম চাহানী এণ্ড আৰ ডি বেনাৰ্জী ইয়াৰ পিছত আহোঁ আমি লাইফ ইন ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ইয়াত আপোনাৰ মেইনলি হয় এগ্ৰিকালচাৰ মেইন ইকনমিক এক্টিভিটি আছিলে এইখিনি সময়ত
এগ্ৰিকালচাৰ কৰি মানুহৰ ইকনমিক এক্টিভিটিটো মজবুত কৰিছিলে, ইউজ অফ ক্লে ব্ৰিক্স আৰম্ভ কৰিছিলে, ইৰিগেশ্যন ছিষ্টেম তেওঁলোকে আৰম্ভ কৰিছিলে, ইয়াত ভালদৰে দেখা পাব পানীৰ ব্যৱস্থাটো খেতিৰ কাৰণে। আৰু পটৰী এণ্ড জুৱেলাৰীৰ ওপৰত তেওঁলোকে বেছি গুৰুত্ব দিছিলে, মাটিৰ বস্তু বনোৱা আৰু জুৱেলাৰীবোৰৰ ওপৰত তেওঁলোকে বেছি গুৰুত্ব দিছিলে। এগ্ৰিকালচাৰটো তেওঁলোকৰ মেইন ইকনমিক এক্টিভিটি আছিলে। নেক্সট ইম্পৰ্টেণ্ট চাইটছ অফ ইণ্ডাছ ভেলি চিভিলাইজেশ্যন, মষ্ট ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট চাইটছ অফ ইণ্ডাছ ভেলি চিভিলাইজেশ্যনৰ ভিতৰত প্ৰথম আহে হাৰাপ্পা। হাৰাপ্পা ফাৰ্ষ্ট ডিস্কভাৰ্ড হৈছিলে, হাৰাপ্পা ছ'চাইটি বহুত ডাঙৰ ছ'চাইটি হয়। নেক্সট মহেঞ্জোদাৰো আৰু কালিবাংগান, লোথল, ৰাখিগাৰ্হি আটাইকেইটা ইম্পৰ্টেণ্ট চাইটছ হয়, এইটো ইণ্ডাছ ভেলি চিভিলাইজেশ্যনৰ সময়তে বুলি আমি ধাৰণা কৰিছোঁ। টুৱেৰ্ডছ দ্য এণ্ড অফ দ্য নিঅ'লিথিক পিৰিয়ড কপাৰ এণ্ড ব্ৰঞ্জ ৱেৰ ইউজ, এইটো আমি কৈ আহিছোঁ আগতে, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। ব্ৰঞ্জৰ ইউজটো কেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে, নিঅ'লিথিক এজ পিৰিয়ডৰ পৰা, আৰু ব্ৰঞ্জ ইউজটো সেইকাৰণে 3300 BC-ৰ পৰা আমাৰ ধৰা হয়। নেক্সটটো আমাৰ ইণ্ডাছ ভেলি চিভিলাইজেশ্যনক সেইকাৰণে ব'ৰ্ণ এজ বুলি কোৱা হয়। তো আজি আমি ইণ্ডাছ ভেলি চিভিলাইজেশ্যনলৈকে শিকিলোঁ। নেক্সট ভিডিঅ'টো আমি আনিম বৈদিক পিৰিয়ডৰ ওপৰত, বৈদিক পিৰিয়ডৰ বৈশিষ্ট্যসমূহ, বৈদিক পিৰিয়ডৰ যি যি কৰ্ম আছিলে, আশ্ৰম ছিষ্টেম, বৈদিক পিৰিয়ডৰ লিটাৰেচাৰ কেনেকুৱা আছিলে, বৰ্ণ ছিষ্টেম যিটো আমাৰ ব্ৰাহ্মীণ ক্ষত্ৰিয় যেতিয়া ভাগ হৈছিলে, বৈশ্য শূদ্ৰ, এইখিনি সময়তে বৈদিক পিৰিয়ডৰ সময়তে ভাগ কৰা হৈছিলে। আৰু এডমিনিষ্ট্ৰেশ্যন অফ বৈদিক পিৰিয়ড আমি বুদ্ধিজিম লিটাৰেচাৰ, বুদ্ধিষ্ট কনচিষ্ট, জেইনিজম, মগধ, যিখিনি বা বহুত ধৰণৰ আপোনাৰ আহে, বহুত কুৱেশ্যন আহে, আৰু তাৰ ওপৰত আমি ডিছকাছ কৰিম। এণ্ড নেক্সট ভিডিঅ' আমি আনিব ট্ৰাই কৰিম এণ্ড চাম ইম্পৰ্টেণ্ট কুৱেশ্যনছ অন ইণ্ডিয়ান হিষ্ট্ৰী এণ্ড আছামিজ কালচাৰৰ ওপৰত, যিটো PNRDয়ে মোষ্টলি গুৰুত্ব দিছে। তো আজিলৈ আমি এই ভিডিঅ'টোত ইমানেই কভাৰ কৰিছোঁ, নেক্সট আমি এইখিনি বস্তু আনিম। তো জ্ঞানম ষ্টাডি চেণ্টাৰৰ ফালৰ পৰা মই আপোনালোকক ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে। থেংকছ, কিপ লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ। Thank you.